চাওক 2014 চনতে কেন্দ্রীয় মন্ত্রী নীতিন গাডকাৰী ডাঙৰীয়াই যোৰহাট বাইপাছৰ পৰা জাজিলৈকে প্ৰায় 37 কিলোমিটাৰ পথ চাইলেঞ্চ যুত পথৰ সম্প্ৰসাৰণৰ কাম আধাৰশিলা স্থাপন কৰিছিল। বিগত 10 বছৰ অতিক্ৰম কৰি যোৱা পাছতো এই যোৰহাট বাইপাছৰ পৰা জাজিলৈকে যি এই পথছোৱাৰ 20% কামো কিন্তু সম্পূৰ্ণ হৈ নুঠিল। বাৰম্বাৰ অসম জাতিৰ যুৱ ছাত্ৰ পৰিষদে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ জনাই আহিছে যদিও আজি পৰ্যন্ত কিন্তু এই পথছোৱা সম্পূৰ্ণ হৈ নুঠিল, যাৰ পৰিপ্ৰেক্ষিতত উজনি অসমৰ যিটো আয়ুস ৰেখা স্বৰূপ বুলি কয় 37 ৰাষ্ট্ৰীয় ঘাইপথ, এই পথেৰে অহা যোৱা কৰা বহুতো সাধাৰণ ব্যক্তি কিন্তু মৃত্যুমুখত পৰিছে, বহুত ব্যক্তি কিন্তু ঘূনীয়া হৈছে। ইয়াৰ পাছতো বিজেপি চৰকাৰখন বা NHIDCL কৰ্তৃপক্ষই কিন্তু এই পথছোৱা কাম সম্পূৰ্ণ কৰিবলৈ তেওঁলোকে উঠি পৰি লগা নাই। তাৰপিছত বিজেপি চৰকাৰখনে কিন্তু কি কয়, বিকাশৰ কথা কয়, অসম ৰাজ্যখন ভাৰতৰ 5খন ৰাজ্যৰ ভিতৰত অনাৰ কথা কয়। তেওঁলোকে আচলতে কিমান বিকাশ হৈছে, কিমান উন্নতি হৈছে, এই যোৰহাট বাইপাছৰ পৰা উজনি অসমৰ যি পথ, এই পথে প্ৰমাণ কৰি দিয়ে। তেওঁ উজনি অসমৰ এই 37 ৰাষ্ট্ৰীয় ঘাইপথৰ যদি এই অৱস্থা হৈছে, গ্ৰাম্য অঞ্চলৰ বাটপথৰ অৱস্থা কি হৈছে সাধাৰণ ৰাইজে জানে। বিজেপি চৰকাৰখনৰ বৰমূৰীয়াসকলে গুৱাহাটী AC ৰুমত বহি তেওঁলোকে বক্তব্য দিলেই নহ'ব, AC গাড়ীত ভ্ৰমণ কৰিলেই নহ'ব, কেন্দ্ৰীয় মন্ত্ৰী আহি হেলিকপ্টাৰে গুৱাহাটীলৈ আহি গুৱাহাটীৰ পৰা দিল্লীলৈ গুচি গ'লেই নহ'ব, তেওঁলোকে উজনি অসমৰ বাট পথৰ অৱস্থা কি হৈছে ইয়ালৈ আহক। আজি অসম জাতিৰ যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিৰ উদ্যোগত বৃহত্তৰ কাকজানবাসী ৰাইজৰ সহযোগত আজি মানৱ সিংগল কাৰ্যসূচীৰ জৰিয়তে আমি বিজেপি চৰকাৰখনক জনাব বিচাৰিছোঁ যে 10 বছৰে আপোনালোকে 37 কিলোমিটাৰ পথ সম্পূৰ্ণ কৰিব নোৱাৰিলে। বিগত সময়ছোৱাত অসমৰ কি উন্নয়ন কৰিব সেইটো সাধাৰণ ৰাইজে জনা গ'ল। গতিকে উজনি অসমৰ ৰাইজৰ ভোট লৈ আপুনি মুখ্যমন্ত্ৰী হৈছে হিমন্ত বিশ্ব শৰ্মা, উজনি অসমৰ বহুতো MLA হৈছে, কেন্দ্ৰীয় মন্ত্ৰী হৈছে, তথাপিতো এইসকল নিমাতী কন্যাই সংসদত এই পথৰ কথা নকয়, বিধানসভাত এই পথৰ কথা নকয়। আজি সাধাৰণ ৰাইজে যিটো জমৰ যন্ত্ৰণা ভোগ কৰি আহিছে তাৰ বিৰুদ্ধে আজি এই প্ৰতিবাদ চলিছে। আজিৰ পৰা পুনৰ জংগী আন্দোলন চলিব এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ নোহোৱাৰ পৰ্যন্ত। তাত যদি কিবা পৰিস্থিতি উদ্ভৱ হয় তাৰ কাৰণে অসম জাতিৰ যুৱ ছাত্ৰ পৰিষদ জগৰীয়া নহ'ব, তাৰ কাৰণে জগৰীয়া হ'ব NHIDCL কৰ্তৃপক্ষ, তাৰ কাৰণে জগৰীয়া হ'ব বিজেপি চৰকাৰখন।